হাই গাইজ, নমস্কাৰ। মোৰ চেনেললৈ পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ। বহুত গৰম হৈছে, বাহিৰত ভিডিঅ' বনাবলৈ পৰা নাই আৰু সেইটো কাৰণে বহুত দিন ভিডিঅ' আপলোড কৰা হোৱা নাই। আজি বাৰাণ্ডাত ৰখা এগ্লোনিমা ওপৰতে এটা ভিডিঅ' বনাবলৈ লৈছোঁ। আশা কৰিছোঁ আপোনালোকে নিশ্চয় ভাল পাব। যদি ভাল লাগে লাইক এটা কৰি দিব, শ্বেয়াৰ কৰিব আপোনাৰ বন্ধু বান্ধৱীলৈ। আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰি থোৱা নাই, ছাবস্ক্রাইব কৰি থ'বলৈ নাপাহৰিব। গৰমত এগ্লোনিমাত সদায় অলপ হ'লেও পানী দিব লাগে। যদি একেৰাহে বৰষুণ দি আছে তেতিয়াহ'লে 3-4 দিনৰ পাছত অলপ দিব। ইয়াত পকি যোৱা পাতবিলাক কাটি উলিয়াই দিয়ক। তেতিয়াহ'লে পকি যোৱা পাতবিলাক যদি ইয়াতে ৰাখে ফুলজোপা দেখিবলৈ অশুৱনি হয়, দেখিবলৈ ভাল নালাগে। ইয়াৰ বেয়া নষ্ট হৈ যোৱা পাতবোৰ কেতিয়াও নাৰাখিব। আৰু যদি ধূলি জমা হয় সপ্তাহত এদিন হ'লেও, মাহত দুদিন হ'লেও ধুবলৈ সময় উলিয়াই লওক আৰু পাতবিলাক ধুই দিয়ক। আৰু মাহত এদিন বৰষুণৰ পানী পাবলৈ দিয়ক যদি বৰষুণ দিছে। ৰ'দত একেবাৰে ৰাখিব নালাগে, ৰ'দত একেবাৰে নাৰাখিব। এতিয়া গৰমৰ ঋতুটোত, গৰমৰ সময়খিনিত ঠাণ্ডা দিনত ৰাখিব পাৰিব মাজে সময়ে, কিন্তু সদায় নিয়ৰ পাবলৈ দিব নালাগে ঠাণ্ডা দিনত। কিন্তু গৰমৰ দিনত গৰমৰ পৰা বচাই ৰাখক, ঠাণ্ডা স্থানত ৰাখক যিমান পাৰে, বাৰাণ্ডাত ৰাখক, ভিতৰত ৰাখক মাজে সময়ে। একেৰাহে ভিতৰত নাৰাখিব এগ্লোনিমা, বাহিৰৰ বতাহখনো প্ৰয়োজন আছে। আৰু ইয়াৰ পটিং মিক্সটো কথা কওঁ। পটিং মিক্সটো বনাওঁতে বালি এভাগ, মাটি এভাগ আৰু সাৰ এভাগ, যিকোনো সাৰ, গোবৰ সাৰ বা কেঁচু সাৰ, বালি দিবই লাগিব এগ্লোনিমা লগাওঁতে। কেৱল আলতীয়া মাটিত এগ্লোনিমা লগাই নাৰাখিব, মাটিখিনি অলপ ফচফচীয়া হ'লে ভাল হয়, সেইটো কাৰণে বালি দিবই লাগিব এগ্লোনিমা। মই আজি কেৱল আপোনালোকক এগ্লোনিমাখিনি দেখুৱাবলৈ চেষ্টা কৰিছোঁ, যিখিনি ভেৰাইটি মোৰ ওচৰত আছে। এইটো ভেৰাইটি মোৰ অতি মৰমৰ, খুব সুন্দৰ, ধুনীয়া। ইয়াৰ গ্ৰোথটো বহুত সোনকালে বঢ়া দেখা যায়, কিন্তু ঠাণ্ডা দিনত নাবাঢ়ে। যিকোনো এগ্লোনিমাই ঠাণ্ডা দিনত নাবাঢ়ে। ঠাণ্ডা দিনত এগ্লোনিমা আপোনালোকে নাৰ্চাৰীৰ পৰা ক্ৰয় নকৰিব, গৰম দিনত কিনি আনক। তেতিয়াহ'লে ইয়াৰ গ্ৰোথটো খুব সুন্দৰ হোৱা দেখা যায়, ঠাণ্ডা দিনত নাবাঢ়ে আৰু মৰি যোৱা সম্ভাৱনা থাকে। এইটো মই যোৱা বছৰ ঠাণ্ডা দিনত নাৰ্চাৰীৰ পৰা আনিছিলোঁ, কেইবাটাও পুলি আনিছিলোঁ কিন্তু মৰি গ'ল। ঠাণ্ডা দিনত অকণমান অসুবিধা হয়। আৰু এইটো এটা ভেৰাইটি, অকণমান পাতৰ, অলপ অলপ পাতৰ ডিফাৰেঞ্চ আছে। এইটো পাতৰ ভেৰাইটিটো অলপ পাতটো গোল, আৰু এইটো ভেৰাইটি এগ্লোনিমা ভেৰি ইজি টু গ্ৰ'। সকলো ঘৰতে কমন প্লান্ট হয়, সকলো ঘৰতে দেখা যায়। আৰু ইয়াৰ গ্ৰোথ বহুত সোনকালে বাঢ়ে, বহুত নতুন নতুন পুলি ওলোৱা দেখা যায় প্ৰতি বছৰে। প্ৰতি বছৰে মই কাটি পেলাওঁ। আৰু এইটো লিপষ্টিক এগ্লোনিমা, সকলোৱে চিনি পোৱা অতি মৰমৰ লিপষ্টিক এগ্লোনিমা। ঠাণ্ডা দিনত ইয়াৰ গ্ৰোথ নাবাঢ়ে, গৰম দিনতে বাঢ়া দেখা যায়, খুব সোনকালে বাঢ়ে গৰম অহাৰ লগে লগে। ঠাণ্ডা দিনত একেটা অৱস্থাতেই থাকে আৰু পাতবিলাক, ইয়াৰ আচল সৌন্দৰ্যটো ফুটি নুঠে ঠাণ্ডাত। গৰমত সেই আচল লিপষ্টিক এগ্লোনিমাৰ পাতৰ বৰণটো জিলিকি পৰে, ইয়াৰ সৌন্দৰ্য ফুটি উঠে। এইটো এটা ভেৰাইটি এগ্লোনিমা, খুব সোনকালে বঢ়া দেখা যায়, যত্ন একেবাৰে নালাগে। কিছুমান এগ্লোনিমা যত্ন বেছি ল'ব লগা হয়, এইটো ভেৰাইটি এগ্লোনিমা যত্ন ল'ব লগা হয়। যোৱা বছৰ নতুনকৈ কিনিছোঁ, নতুন পুলি ওলোৱাই নাই। ঠাণ্ডা দিনত একেবাৰে একেটা অৱস্থাতে থাকিল, মনটো বেয়া লাগি গৈছিল। এয়া হৈছে হোৱাইট স্ন' এগ্লোনিমা। এইটো মই অনলাইন এমাজনৰ পৰা আনিছিলোঁ। মই লিপষ্টিক এগ্লোনিমা অৰ্ডাৰ কৰিছিলোঁ, কিন্তু এনেকৈ অনলাইনত ঠগা দেখা যায়, বহুতকে ঠগি আহিছে। আপুনি বিচাৰে কিবা এটা দিয়ে, কিবা এটা শুনিছোঁ এদিনীয়া মই অৰ্ডাৰ কৰিলে মূলা দি পঠিয়ায়। আপোনালোকে এনেদৰে কিছুমান, কেতিয়াবা কিছুমান ফুল ল'বলৈ নল'ব যিবোৰ ফ্লিপকাৰ্ট এমাজনৰ পৰা। ভালদৰে চাই চিতি ল'ব যাতে আপোনাৰ পইচাটো এনি নাযায়। এইটো এটা ভেৰাইটি এগ্লোনিমা, খুব সুন্দৰ ইয়াৰ পাতৰ বৰণটো, পাতৰ ফুটফুটীয়া মাজত হোৱাইট। এগ্লোনিমাবোৰ যত্ন খুব কম লাগে, কিন্তু
বাৰিষা বতৰত ফুলা ফুল খুব কম থাকে, কাৰণে এগ্লোনিমাবিলাক যত্ন লৈ আপোনাৰ বাগিচাৰ সৌন্দৰ্য বঢ়াব পাৰে। আৰু ভিতৰত ডেকৰেশ্যন কৰিব পৰা যায়, বেলকনি ডেকৰেশ্যন কৰিব পৰা যায়, আৰু ওপৰলৈ যোৱা চিৰিত যেতিয়া শাৰী শাৰী কৰি দিয়া দেখা যায়, খুব সুন্দৰ দেখা যায়। তিনিদিনৰ মূৰে মূৰে এগ্লোনিমাত পানী দিব, সদায় নিদিলেও হ'ব কিয়নো ঠাণ্ডা স্থানত ৰখা হয়। তিনিদিনৰ মূৰে মূৰে পানী অলপ পৰিমাণৰ হ'লেও দিব। আৰু ইয়াৰ পাতৰ ডিজাইনটো খুব সুন্দৰ, ধুনীয়া, ইমানেই সুন্দৰ। ইমানখিনি ভেৰাইটিয়ে মোৰ ওচৰত বৰ্তমান এগ্লোনিমা আছে। আজিলৈ আহোঁ, পুনৰ লগ পাম নতুন কালেকশ্যন লৈ, নতুন টিপছ লৈ। ধন্যবাদ।